বন্ধু অকল জনপ্রিয় ইউটিউবার মনোজ ভাই ভিডিওস আপোনাকে কেনেকুৱা পায় তলৰ কমেন্ট বক্সত কমেন্ট কৰি জনাব বন্ধু অকল আপোনাকে গম পাইছে সাগে মনোজ ভাই যোনটো কমেডি ইউটিউব চেনেল আছিল হেইটোত বহুত দিন ধৰি কোনো ভিডিও আপলোড কৰা নাই বন্ধু অকল তেওঁ কিয় ভিডিও দিয়া নাই বা কেতিয়া দিব সকলো ইনফৰমেচন জানিবলৈ পাব এই ভিডিওটিত গতিকে ভিডিওটো অকণো স্কিপ নকৰাকৈ শেষৰলৈকে চাওঁ বলক আজি এই ভিডিওটো আৰম্ভ কৰোঁ বন্ধুসকল তেওঁ আকৌ মনোজ ভাই ব্লগছ ইউটিউব চেনেলটোৰ জৰিয়তে জনাইছে যে তেওঁৰ কিছুমান অসুবিধাৰ বাবে তেওঁ বহুদিন ভিডিঅ' আপলোড কৰা নাই আৰু লগতে তেওঁ এইটোও জনাইছে যে অতি সোনকালে তেওঁ মনোজ ভাই কমেডি ইউটিউব চেনেলটোত এটা কমেডি ভিডিঅ' আপলোড কৰিব তেওঁ এই বিষয়ে নিজেই কি মন্তব্য দিছিল চাওঁচোন বলক ফানি ভিডিঅ' বনাইছিলোঁ আৰু সেই ভিডিঅ'সমূহ বহুতো ৰাইজে মানে খুব ভাল পাইছিল আৰু আঁকোৱালি লৈছিলে এতিয়া মই সেই কমেডি ভিডিঅ'বোৰ এবছৰমান হ'ল বনোৱাই নাই মানে ধৰক আপোনালোকে হয়তো ভাবিছে কেনেকুৱা ধৰণৰ কমেডি ভিডিঅ' হ'ব পাৰে আমিতো দেখা নাই সেই ভিডিঅ'সমূহ হৈছে মানে এনেকুৱা ধৰণৰ ধৰক মই এজনেই হয় মানুহ কিন্তু মই এজন হৈ তিনিটা চাৰিটা পাঁচটা ছটা সাতটা আঠটা নটালৈকে মানে চৰিত্ৰ মই উপস্থাপন কৰিছিলোঁ মই মানুহ এজনেই হয় কিন্তু সাতজন আঠজন নজনলৈকে মানে মই চৰিত্ৰ উপস্থাপন কৰিছিলোঁ এতিয়া আজি মই প্ৰায় এবছৰৰ মূৰত সেই মানে কমেডি ভাইন্স বনাবলৈ লৈছোঁ প্ৰায় এবছৰমান ৰেষ্ট ল'লোঁ বনাবলৈ কিবা এটা কাৰণত মানে ইচ্ছা যোৱা নাছিলে আৰু বহুতেই মোক বহুত কমেণ্ট কৰিছে যে মনোজ ভাই সেই আগৰ মনোজ ভাই লাগে সেই আগৰ জমনিবোৰ লাগে খুব ভাল লাগিছিলে আপোনাক আমি সেই তেনেকৈ চিনাকি হৈছিলোঁ আপোনাক আমি সেই তেনেকৈয়ে চিনি পাইছিলোঁ এতিয়া আমাক সেনেকুৱা ভিডিঅ' লাগে বুলি মানে বহুতো কমেণ্ট মানে মোৰ আহি থাকে প্ৰায় ভিডিঅ'বোৰত সেইকাৰণে মই আজি ভাবিছোঁ যে নাই নহ'ব মই যেনেকৈ আপোনালোকৰ আগত চিনাকি হৈছিলোঁ যেনেকৈ আপোনালোকে মোক চিনাকি মানে চিনি পাইছিলে যেনেকৈ সেইটো মই কেতিয়াও হেৰুৱাব নালাগে বন্ধুসকল যদি আপোনালোকে মনোজ ভাইয়ে ভিডিঅ' চাই ভাল পায় তেন্তে ভিডিঅ'টোত এটা লাইক কৰি চেনেলটোকো ছাবস্ক্রাইব কৰি লওক আৰু কাষতে থকা বেল আইকনটো অল প্ৰেছ কৰি লওক তেতিয়া আগন্তুক ভিডিঅ'বোৰ আপোনালোকে সকলোতকৈ আগতীয়াকৈ চাব পাৰিব গতিকে আজিলৈ ইমানে লগ পাম অন্য এটা ভিডিঅ'ত জয় আহক।